আগতেচোন বহুত সুধিছিলা কি কৰি আছো, খবৰ কেনে, কোৱা এতিয়া কি হ'ল, সেই দিনবোৰ ক'ত গ'ল, নে মোৰ স্থানত কোনোবা বেলেগ আহিছেও? আহিব পাৰে, কাৰণ তুমি যিমানখিনি মৰম বিচাৰিছিলা মোৰ পৰা মই চাগে দিব নোৱাৰিলোঁ তোমাক। আচলতে তুমি ৰিপ্লাই নিদিয়া বুলি জানিম বাৰে বাৰে মেছেজ কৰি থাকোঁ তোমাক, কাৰণ মৰহি যোৱা ফুলৰ মাজত আকৌ এবাৰ বিচাৰি চালোঁ তোমাক, নাই নাপালোঁ। ফুল চাগে মৰি আছিল, তোমাৰ প্ৰেমৰ অভিনয়ক মই প্ৰকৃত ভালপোৱা নাম দিছিলোঁ। কেতিয়াবা মোৰ হাৰি পেলাব ইচ্ছা যায় তুমি দিয়া দুখবোৰ, কিন্তু নাই নোৱাৰো, এই দুখবোৰেই যে তোমাৰ শেষ উপহাৰ।